আচলতে সন্ত্ৰাসবাদটো কোনেও প্ৰশ্ৰয় নিদিয়ে ই আৰু শুদ্ধ যিহেতু সন্ত্ৰাসবাদ সন্ত্ৰাসবাদেই এটা কথা মন কৰক যে খ্ৰীষ্টানসকলে যদি সন্ত্ৰাসবাদৰ কথা কয় তেওঁলোকে ক্ৰুচেদ বুলি কয় আৰু যদি আমাৰ মুছলমানসকলে তেনেধৰণৰ কাৰ্যসূচী বা তেনেধৰণৰ কাৰ্যকলাপ কৰে তেতিয়া তাক জেহাদ বুলি কোৱা হয় কিন্তু এওঁলোক য'তেই আছে যে পৃথিৱীৰ যি স্থানতে যি ৰাজ্যতেই খ্ৰীষ্টানসকল বা মুছলমানসকল প্ৰৱেশ কৰিছে ত'তেই উদঘাটমূলক কাৰ্য সাধিত হৈছে আপোনালোকে নিজে চাওক মই এইটো কোৱা নাই যে মুছলমানসকল সন্তাসবাদী বুলি মই কোৱা নাই কিন্তু জেহাদৰ আলম লৈ জেহাদৰ কথা আহিলে মুছলমানৰ কথা আহে কুছেদৰ কথা আহিলে খ্ৰীষ্টানৰ কথা আহে মই খ্ৰীষ্টান ধৰ্মকো ঘিন নকৰোঁ বা সেউ প্ৰতিপন্ন নকৰোঁ মুছলমানকো মই কোনো কাৰণতে মুছলমান ধৰ্মকো মই সেয়ো প্ৰতিপন্ন নকৰোঁ ধৰ্মই মানৱতাৰ কথা কয় কিন্তু প্ৰকৃতাৰ্থত আজি বৰ্তমান পৰিপ্ৰেক্ষিতত এটা কথা উল্লেখ উল্লেখ কৰিব লাগিব যিহেতু জেহাদৰ জৰিয়তে আমাৰ ভাই ভনী কোনো স্থিৰ হৈ থাকিব পৰা নাই উদঘাতমূলক কাৰ্যৰ হেৰিয়াত তেওঁলোক নিয়োগ হ'বলগীয়া হৈছে তেওঁলোকে নিজৰ জীৱন বিপন্নাপন্ন হ'ব লগা হৈছে আমাৰ ভাই ভণ্টীসকলৰ গতিকে সি তালৈ যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে চাওক জেহাদ বুলি ক'লে মুছলমানসকল আহে নে নাহে কিন্তু আপুনি সাধাৰণীকৰণ কৰিব নোৱাৰে কাইলৈ দেশৰ বিভিন্ন প্ৰান্তত বিভিন্ন প্ৰান্তত হিন্দু লোকে কিছু অপৰাধমূলক কাৰ্য সংঘটিত কৰিলে যিবোৰ হয় অসমতে কাইলৈ এজন হিন্দু ধৰ্মাৱলম্বী লোকে যিকোনো ধৰণৰ অপৰাধ হিংসা হত্যা বলাৎকাৰ যিকোনো এটা কৰিলে সকলো হিন্দু লোকক সাধাৰণীকৰণ কৰিব নোৱাৰে ঠিক তেনেদৰে আপুনি মুছলমান সকলো লোককে সাধাৰণীকৰণ কৰিব নোৱাৰে বিশ্বৰ এনে বহু মুছলমান দেশ আছে ইছলাম ধৰ্মাৱলম্বী দেশ আছে য'ত কোনো ধৰণৰ হিংসাত্মক কাৰ্যকলাপ নহয় আজি চৌদি আৰবীয়াৰ নিচিনা দেশত আপুনি দেখিছে ডুবাইকে ধৰি বিভিন্ন স্থানত তেওঁলোকৰ ৰজা সকলে আজি হিন্দু মন্দিৰ স্থাপন কৰিবলৈ অনুমতি দিছে ৰামায়ণ পাঠ কৰিবলৈ অনুমতি দিছে তেনে দৃশ্যও দেখিছে গতিকে সাধাৰণীকৰণ কৰাৰ বিষয়টো উচিত নহ'ব আৰু দেশৰ ভিতৰতো যি কোটাঘাটী কাৰ্যকলাপ যি কৰিছে সি যি ধৰ্মৰে নহওক এটা অৰিহণা যোগ্য